हेलो व्यूवर्स फूड फॉर यू बाय लिसा ले आपनालोकक सकलुके पुनरबार स्वागतम जनाइसु आज आपनालोकर बारे एटा एकेबारे सिम्पल कोनो मसला व्यवहार नहुआ आरो खाबोले बहुत टेस्टी डिश लय आइसु ए डिशटो होइसे मासर कनीर एटा रेसिपी जेतु आमी चाइनीज स्टाइलत बनाइसु जेतु मय नाम दिसु चिली फिश एग्स कटिके याक बनाबोले आमाक जेखिनि इनग्रेडियन्ट्स दरकार हबो हेखिनि मय स्क्रीनत दि दिसु आमाक बिशेष कोनो मसला व्यवहार करबोले दरकार ने ए रेसिपीटो एकेबारे सिम्पल हय कटिके बना आरम्भ करवा हक प्रथम मैं मासर कणीखिनि भालदरे धुई लैछो मासर कणीखिनि धुई लोवार पिछत मैं इयाते निमख आरु हालधि दिम निमख आरु हालधि दियार पिछत एखिनि भालदरे मिक्स करिब लागिब आपनालोके मैं भिडिओ देखुवार दरे धुनियाके मुहारी मुहारी मिक्स करि लब नहले कोनोबा जायगात जदि निमख बेसि सुका होइ थाके खाबोले भाल ना लागिब पारे ভাল নালাগিব পাৰে মানে ভাল নালাগিবই নিশ্চয় গতিকে আপোনালোকে মই যেনেদৰে দেখুৱাইছোঁ তেনেদৰে আপোনালোকে মিক্স কৰিব গোটেই কণীখিনি ভাঙি গ'ল দেখিছেনে এনেকুৱাকৈ আপোনালোকে ভাঙি ল'ব আৰু ভালদৰে মিক্স কৰিব তাৰপিছতে আমি যাম ইয়াৰ নেক্সট ষ্টেপলৈ নেক্সট ষ্টেপটোৰ কাৰণে মই এখন নন ষ্টিক পেনত ডাঙৰ চামুচেৰে দুচামুচ মিঠাতেল দিছোঁ আৰু সেইখিনি গৰম হ'লত মই ইয়াতে মাছৰ কণীখিনি দি দিছোঁ मैं फ्लेम तो एक बारे लो कर मासर कणीखिन दियार पिछत अलमान फुटबले आरम्भ कर फ्लेम तो लो कर और जिमान पारे अपने सोकाले मासर कणीखिन आलो ट्रांसफार कर तार पाशन इते ढाकन लगे फ्लेम तो मीडियम लो कर भलि सीजा लब ढाक दी नपहर ना फुटबले बहुत आरम्भ कर और भलदर भर निसिज अलग समय पीछे अपना देखिसे कि फुली এতিয়া আমি ইলুটি কৰি দিব লাগিব ইয়াক এখিনি আমি ইলুটি কৰি দি আকৌ ঢাকি পেলাই সিজাব লাগিব যাতে গোটেইখিনি ভালদৰে ফ্রাই হৈ যায় আৰু ভিতৰলৈকে ধুনীয়াকৈ সিজি যায় ইয়া দেখিলে মই ধুনীয়াকৈ ইলুটি কৰি দিলোঁ আৰু এতিয়া আকৌ মই ইয়াতে ঢাকনখন লগাই দিম ঢাকনখন লগাই এখিনি সিজিবলৈ দিম আৰু অলপ সময়ৰ পিছত এখিনি আমাৰ মাছৰ কণী ভালদৰে ফ্রাই হৈ গ'ল এতিয়া হ'ল নেক্সট ষ্টেপলৈ আমাক লাগিব দুটা পিয়াজ তিনিটা কেপচিকাম এটা ডাঙৰ সাইজৰ বিলাহী লৈছোঁ আৰু কেইটামান নহৰু ফুটা লৈছোঁ নহৰুখিনি ভালদৰে মিহি মিহিকৈ আপোনালোকে কুটি ল'ব এনেদৰে মই দেখুৱাৰ দৰে কুটি ল'ব গোটেইখিনি পিঁয়াজখিনি মই দেখুৱাৰ দৰে স্লাইচ কৰি ল'ব তাৰপাছত কেপচিকামখিনি দীঘল দীঘলকৈ এনেদৰে কাটি ল'ব গোটেইখিনি ভালদৰে আঁতৰাই ল'ব পাৰে গোটেইখিনি আঁতৰাই ল'লে তেতিয়া জ্বলা নালাগে গোটেইখিনি এনেদৰে মিহি মিহিকৈ কুটিব তাৰপাছত বিলাহীখিনিও মিহি মিহিকৈ স্লাইচ কৰিব যিমানে মিহি কৰিব সিমানেই সোনকালে সিজি যায় গতিকে যিমান পাৰে সিমান মিহি মিহিকৈ বিলাহীখিনি কুটি ল'ব আপোনালোকে সৰু সৰুকৈ কুটিব বিচাৰিলেও কুটি ল'ব পাৰে এতিয়া মই মাছৰ কণীখিনি ভাগ কৰি ল'ম আপোনালোকে যেনেকৈ মন যায় তেনেকুৱা চাইজত এইখিনি কাটি ল'ব পাৰিব মই কিউব কিউবকৈ কাটি ল'ম গোটেইখিনি এইখিনি মই কিউব কিউবকৈ কাটি ললোঁ আৰু আপোনালোকে দেখিছে ভিতৰলৈকে কিমান ধুনীয়াকৈ সিজি গৈছে আৰু হালধি দিয়াৰ কাৰণে কালাৰটো ইমান ধুনীয়া হৈছে যদি আপোনালোকে হালধি নিদিয়ে তেতিয়া বগা বগা হৈ থাকিব আপোনালোকৰ ইচ্ছা যি কৰে আৰু এতিয়া মই একেখিনি তেলতে মানে যোনখন পেনত মই ফ্ৰাই কৰিছিলোঁ তাত থকা তেলখিনিতে আৰু অকণমান তেল দি মই বাকীখিনি ইয়াতে ফ্ৰাই কৰি ল'ম এই ডিছটোত আপোনাক বহুত বেছি তেলো নালাগে আৰু মছলাটো একেবাৰে ব্যৱহাৰ নহয় গতিকে আপোনালোকে এইখিনি ট্ৰাই কৰি চাব একদম চিম্পল হয় আৰু আমি নৰ্মেল যেনেকৈ ধৰক মাছৰ কণীখিনি বনাই খাওঁ জোল বনাই খাওঁ বা পকৰি টাইপ বনাই খাওঁ তাতছে মানে এনেকৈ অকণমান বেলেগ হয় খাবলৈ টেষ্টটো ভাল লাগে আপোনালোকে ট্ৰাই কৰি চাব পাৰে আৰু মোক জনাবলৈ নাপাহৰিব আপোনালোকে কেনেকুৱা পালে টেষ্টটো ট্ৰাই কৰিব আৰু আপোনালোকে যদি মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো হিট কৰি দিব যাতে মই বনোৱা ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত মোক কমেণ্টত জনাব ভিডিঅ'টো আজি কেনেকুৱা লাগিলে এই ডিছটো আপোনালোকে আগতে ট্ৰাই কৰিছেনে আৰু কেনেকুৱা ধৰণে আপোনালোকে বনায় মাছৰ কণীৰ আপোনালোকে আৰু কেনেকুৱা কেনেকুৱা ৰেচিপি বনায় মোৰ লগত শ্বেয়াৰ কৰিব যিহেতু মই মাছৰ কণী খাই বহুত ভাল পাওঁ আৰু নতুন নতুন তাৰ ডিছ ট্ৰাই কৰিবলৈ বিচাৰোঁ গতিকে আপোনালোকৰ ওচৰত থকা আইডিয়াখিনিও মোৰ লগত শ্বেয়াৰ কৰিব এতিয়া মই ইয়াতে অলপমান নিমখ দিছোঁ যাতে পিঁয়াজখিনি ভালদৰে সিজি যায় নিমখ দি বেছি নিমখ দিব নালাগে যিহেতু মাছৰ কণীত আমি নিমখ দিয়াই আছে গতিকে ইয়াত অকল মছলাখিনিত ব্যৱহাৰৰ সমানহে ইয়াতে নিমখ লাগিব জ্বলা হ'বৰ বাবে মই এটা মাত্ৰ জলকীয়া দিছোঁ যদি আপোনালোকে জ্বলা ভাল নাপায় তেনেহ'লে কমপ্লিটলি স্কিপ কৰি দিব পাৰে
আৰু যদি আপোনালোকে বিচাৰে এইটো ষ্টেজত আপোনালোকে অলপমান ৰেড চিলি পাউডাৰ দিব পাৰে। মই একেবাৰে মছলা ব্যৱহাৰ কৰা নাই, গতিকে ৰেড চিলি পাউডাৰো ইয়াতে নিদিওঁ। কিন্তু আপোনালোকে যদি অকণমান জ্বলা কৰিব বিচাৰে তেনেহ'লে জলকীয়া দিব পাৰে আৰু ৰেড চিলি পাউডাৰো দিব পাৰে। এতিয়া মছলাখিনি ঢাকি পেলাই সিজাই ল'ম ভালদৰে। আমাৰ বিলাহীখিনি সিজি গৈছে, একচুৱেলি বিলাহীখিনি যিমানে পাতল কৰিব সিমানেই জলদি সিজি যায়, আৰু এনেদৰে আপোনালোকে ভালকৈ ফ্ৰাই কৰি ল'ব। তাৰপাছত ইয়াতে মই সৰু চামুচৰ সমান এচামুচ চয়া চচ দিছোঁ আৰু ডাঙৰ চামুচৰ সমান এচামুচ মই টমেট' চচ দিছোঁ, আৰু এইখিনি ভালদৰে ভাজি ল'ব লাগিব। ফ্লেমটো আপোনালোকে ল' নহয়, মিডিয়াম ল'য়ে কৰি থ'ব। হাই কৰি থ'লে এইখিনি জ্বলি যাব, আৰু যদি চচটো জ্বলি যায় তেনেহ'লে ডিছটো একদম তিতা হৈ যাব খাবলৈ। এতিয়া মই ইয়াতে কেপচিকামখিনি দিম। কেপচিকামখিনি দি লৈ বেছি দেৰি ভাজি নাথাকোঁ, কেপচিকামখিনি অকণমান তাৰ ক্ৰাঞ্চটো যেতিয়া থাকে তেতিয়া খাবলৈ বেছি ভাল হয়, গতিকে আপোনালোকে সেই ক্ৰাঞ্চিনেছটো ৰাখিব। তাৰপিছতে আমি ইয়াতে ভাজি থোৱা মাছৰ কণীখিনি দিছোঁ। মাছৰ কণীখিনি দি আমি অকণমান বেছি সময় একচুৱেলি ইয়াক ভাজি থাকিব নালাগে, এই ডিছটো বহুত সোনকালেই হৈ যায়। মাছৰ কণীখিনি দি অলপমান লৰাই পেলাই ঢাকি দিম যাতে গোটেই ইয়াত থকা ফ্লেভাৰছখিনি মাছৰ কণীৰ ভিতৰলৈ ধুনীয়াকৈ গুচি যায়। সেইবাবে ফ্লেমটো ল' কৰি থ'ম, যিহেতু কেপচিকামখিনিও আমি বেছিকৈ সিজাব নিবিচাৰোঁ। সেইবাবে আপোনালোকে এনেদৰে লৰাই ল'ব, এবাৰ গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব, আৰু মিক্স কৰি লৈ ইয়াক আমি ঢাকনখন লগাই অকণমান সময় সিজিবলৈ দিম। এতিয়া ঢাকনখন উঠাই দিছোঁ আৰু দেখিছোঁ যে গোটেইখিনি ভালদৰে মিক্স হৈ গৈছে। অকণমান একেবাৰে ড্ৰাই হৈ যাব নালাগে ডিছটো, আপোনালোকে বেছি সময় সিজাই থাকিব নালাগে। অকণমান সময়ৰ ভিতৰত দেখিব যে মাছৰ কণীখিনিৰ ভিতৰত চচখিনি লাগি গৈছে ধুনীয়াকৈ, ভিতৰত নহয় একচুৱেলি ওপৰত ধুনীয়াকৈ লাগি গৈছে চচখিনি। আৰু ইমানখিনিলৈকে আমাৰ ফ্ৰাই কৰি ল'লেই আমাৰ ডিছটো ৰেডি হৈ যাব। গতিকে ৰেডি হৈ গ'ল আমাৰ চিলি ফিছ এগ্ছ। আপোনালোকে ট্ৰাই কৰিব আৰু মোক জনাবলৈ একদম নাপাহৰিব কেনেকুৱা পালে, আৰু মই ট্ৰাই কৰিম প্ৰতি সপ্তাহে আপোনালোকৰ বাবে এটা এটা ভিডিঅ' লৈ আহিবলৈ। গতিকে আজিলৈ আহোঁ, নমস্কাৰ, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আগলৈ এনেদৰে চাই থাকিব আৰু মোক ছাপোৰ্ট কৰি যাব বুলি আশা কৰোঁ।